এভরিওয়ান, কি খবর আপনার? মূর খবর বারো ভালে। বাবলু বার্থডে বলে আমি ওচৰৰ এটা স্পেশাল ঠাইত গৈ আছো। ভিডিওটো স্কিপ নকৰি কন্টিনিউ কৰি গৈ থাকিব। বলক এতিয়া ভিডিওটো আৰম্ভ কৰো। চেৰাপুঞ্জী যাম ভাবিলো, বৰষুণত তিতি তিতি যাম পাৰ। তুমি কি খাবা? মিক্স লৈ লোৱা নেকি? আমি এতিয়া চেৰাপুঞ্জী যাম। আমি ইয়াতে ফল মূল ল'ব ৰখিলোঁ। ফল মূলৰ বহুত যথেষ্ট দাম, এইটোত 100 হয়। এতিয়া আমি প্ৰথমতে কিবা এটা খাই লওঁ। বহুত বেছি ভোক লাগিছে, কিবা এটা খাই লওঁ। আমি খালোঁ, এতিয়া আকৌ যাত্ৰা আৰম্ভ। উঠি লওঁ, আকৌ যাত্ৰা আৰম্ভ। আমি খাই ল'লোঁ, ঠিক আছে, পেট ভৰাই পেট ভৰাই এতিয়া আকৌ আমি যাওঁ। এইটো ৰাস্তাত তাই কি, সেইটো চিধা যাব লাগিব, এইফালে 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 এইটো ৰাস্তাত যাব লাগিব। যাব নহয় বহুবাদ এতিয়াও বাকি।
খিনি বাছি থব লৈ আগলৈ চিনাকি অচিনাকি কথাবোৰ খাচি থব লৈ আগলৈ নিজতে নিজে হবলে বিভূত গানৰে গুঞ্জন আগুৰত বুকুত বাজি থকা জীৱন ৰোদৰে ৰং ৰং সাঁতোৰং সাঁতুৰি পাৰি হবলে যে মন যাত্ৰা আমি ফাইনেলি ডেষ্টিনেশ্যন পাই গ'লোঁ। আপোনালোকক কোৱা নাছিলোঁ আমি ক'ৰ পালোহি? আমি আহিছোঁ শ্বিলং। এতিয়া আমি আছোঁ চেৰাপুঞ্জী, একো দেখা পোৱা নাযায়। মোৰ মিষ্টাৰ আছে, আমি আহি পাই গ'লোঁ। ইমান ধুনীয়া লাগিছে ইয়াতে, ঠাণ্ডা যদিও মানে কি গৰম যদিও ঠাণ্ডা খেলি মেলি হৈ গৈছে। ঠাণ্ডাত মানে কি কুঁৱলী আছে। আগষ্ট মাহতে যদি কুঁৱলী হয়, অক্টোবৰ নৱেম্বৰ ডিচেম্বৰত কি হ'ব বা ভাবি চাওক। আমি আহি পাই গ'লোঁ এতিয়া ফাইনেলি ডেষ্টিনেশ্যন। এতিয়া কি কি চাওঁ আপোনালোকক দেখাই যাম। শুন, হাই কৈ এটা হাই কৈ দিয়া। চেৰাপুঞ্জী এখন ফেমাছ একদম দলং, কিন্তু এতিয়া কুঁৱলীয়ে ঢাকি ধৰিছে কাৰণে কোনো ৰখা নাই, একো ধৰিব নোৱাৰি, একোৱে ধৰিব নোৱাৰি। ইয়াতে মাৰ্কেট আছে, চাওঁ হা মাকৈ খাম আকৌ। এনেকৈ নাৰাখিব নোৱাৰিবা নহয়, কাষত কাষত সিফালে দিয়া নেকি। Thank you.
পাখি বাসি থবলৈ আগলৈ চিনাকি অচিনাকি পথাব খাচি থবলৈ আগলৈ নিজতে নিজে হবলে বিহু গানৰে গুঞ্জন আগুৰণ বুকুতে বাজি থকা ৱাহ কাৱা আহি গৈছো আমি নামি তললে চাওঁ কি আছে বৰষুণত বেছি বেছি লগাম বাৰু এইফালে কটেজ আছে থাকিব পাৰা কিন্তু আমি ইয়াত নাথাকো বাৰু এইফালে কোনফালে যায় বতৰটো ভাল হ'ব লাগিছিল আচলতে তেতিয়া আমি অলপ টাইম স্পেণ্ড কৰিব পাৰিলো হয় নাপাম দুই মিনিট ইয়াত চাই পেলাই আগতলৈ যাব পাৰিম ন পিছল নাখাবা খালি মানুহ কোন থাকিব কৰিম মই যাবলৈ হেলমেটটো লগাই লৈ মাথাটো তেতি গ'ল পুৰা হেলমেটটো দিয়া না কি কথা অঁ ব'লা দেখা চবকেইটা ওলাই আছে তো বনাইছে কিয় ভাল লাগিছিল বৰষুণটো বেছি হৈ গ'ল চেন মাৰি লোৱা চেন মাৰি লোৱা বৰষুণটো বেছি হ'ল এফালে তললৈ গৈ আছে পানী এইটো আৰু এটা আছে নহয় ৱাহ বাবা মানুহ আছে বাৰিছ কা সজা হে দেখনে মে মজা হে নপৰিবা দেই পিছলি ধুনীয়াকৈ লাহে লাহে ধৰি পাৰিম ব'লা অকণে অকণে নাজানো পাহাৰটো চোৱাচোন কি ধুনীয়া ৱালৰ নিচিনা কাটা হৈ গ'ল ৱাহ কাবা ডাঙৰ ফলটোৰ ওচৰ পাই গ'লোহি ধৰিলে ধৰিলে ৰাস্তাহে বহুত বেছি দুৰ্গম উঠোঁতে গম পাবা ৰিটাৰ্ণ যাওঁতে দুপৰীয়া পানী আছে এইফালে কি ধুনীয়া ভিউ ৱাহ কাৱা নামটো দিছে কি ৱাহ কাৱা তলৰ তলৰ ভিউটো তলৰ এইটো বস্তু চোৱা নাই হোটেলখিনি ৱাহ কাবা চাই হৈ গ'ল কেৱলা ইয়াৰ ৰাস্তা এতিয়া উঠিব লাগিব
ছেভেন ছিষ্টাৰ ৱাটাৰফল পাই গ'লোহি। তাতে অকণমান বতৰটো ভাল বাৰু, মানে কি বৰষুণটো নাই আৰু। একে ঠিকে আছে, চাই লওঁ ক'তনো দেখা পাম, দেখাটো নাপাওঁ এইটো খাটাং বতৰ যি। ছেভেন ছিষ্টাৰ ৱাটাৰফল আমি পালোহি, কিন্তু আমি দেখা নাপাওঁ। কিনো ফটো উঠিবা, বতৰটোহে যি। হা, মোবাইলতে উঠিম আৰু, দে কেমেৰা নুলিয়াও। ঠাণ্ডা লাগিছে, গৰম কাপোৰ নানা। ফাইনেলি আমাৰ মেগি হৈ গৈছে, আহিব এতিয়া আৰু আমাৰ মেগি খাম গৰম গৰম। আহি গ'ল আমাৰ মেগি, কিতনা হে ভাই। দেখা নাপাম বুলি যাবলৈ ধৰোঁতে যেন তেন অলপমান অকণমান দৰ্শনটো দিছে, দৰ্শনটো দিছে ডাৱৰ আদহিল অকণ। কি ধুনীয়া ভিউ, ইমান ধুনীয়া লাগিব ভাবাচোন ৰ'দটো দিলে নহয়। ৰ'দটো দিলে কিমান ধুনীয়া লাগিব, বেলেগে লাগিছে মানে ন। চকুত বেছি ভালকে দেখা পাইছে কেমেৰা। আমি ৰোমাহী পাই গ'লোঁ এতিয়া, বিৰাট বেছি ঠাণ্ডা দেই, মানে আমি ঠাণ্ডা পাইছোঁ ইয়াত আহি পেলাই। আমি ৰুম পালোহি, আজিলৈ সিমানতে সামৰণি মাৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাব প্লিজ কৈছোঁ, লগতে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টো কৰি দিব, বেল আইকনটো প্লিজ টিপি দিব। কিন্তু আজিলৈ বাই বাই, গুড নাইট।